এনকাউন্টার নহয় অপরাধীর বিরুদ্ধে একশন অপরাধীর বিরুদ্ধে অসম আরক্ষীর শূন্য সহনশীল নীতি এই কঠোর নীতির আদেশ আরক্ষী সঞ্চালক প্রধানর অপরাধীর বিরুদ্ধে গরুজি আছে অসম আরক্ষীর অস্ত্র আরক্ষীর হাতত গ্রেপ্তার হলেই এনকাউন্টার করেছে ড্রাগস মাফিয়ার পৰা গরু সিন্ডিকেটর মাফিয়ালৈ সঘনাই হওয়া এই এনকাউন্টারক লৈ রাজ্যত সরব হয়েছিল একাংশ লোক সেইসকলক সকিয়নি দি আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তর স্পষ্ট কথা এয়া এনকাউন্টার নহয় আরক্ষীর একশনহে লগতে নগাঁওত সংঘটিত হওয়া এনকাউন্টারক লৈও মন্তব্য সঞ্চালক প্রধানর তদন্ত চলি আছে শীঘ্রই পোহরলৈ আহিব এয়া ভুয়া নে সঠিক এনকাউন্টার এটো এনকোয়ারি চলি আছে এই মুহূর্তে মই আপোনাক কওঁ এনকাউন্টার প্রসঙ্গটোক স্যার বহুতে সমালোচনা করে আছে তদুপৰি অসম আৰক্ষীক অধিক সক্ৰিয় কৰাৰ বাবে বিশেষ ব্যৱস্থা লৈছে গৃহ বিভাগে এই অনুসৰি ৰাজ্যৰ 330খন থানালৈ প্ৰেৰণ কৰিব একোখনকৈ বলেৰো চতুৰ্থ অসম আৰক্ষী বাহিনীৰ মুখ্য কাৰ্যালয়ত মজুত কৰি ৰখা হৈছে বলেৰো বাহনসমূহ CM sare announce কৰিছে every OC will get a new vehicle these vehicles have come যিটো কালিয়ে মই হেডকোয়ার্টার লগত কথা পাতি আছিলোঁ যিটো ব্ৰাণ্ডিং হয় ভেহিকলত যিটো আপুনি দেখে অসম পুলিচৰ ব্ৰাণ্ডিং কৰে এইটো ব্ৰাণ্ডিং চলি আছে মহিন্দ্ৰা যেনে গাড়ী ব্ৰাণ্ডিং কৰি ল'ব এভৰি অ' চি ইন দ্য ষ্টেট এজ পাৰ দি অনাৰেবল চিফ মিনিষ্টাৰ্ছ কাইণ্ড ডাইৰেকশ্যনছ চবে এটা এটা গাড়ী লগতে মহানগৰীত অপৰাধ ৰোধ কৰাৰ বাবে মুকলি কৰা হৈছে দুটাকৈ বিশেষ হেল্পলাইন নম্বৰ এই নম্বৰকেইটা ক্ৰমে 6026901246 আৰু 6026901247 এই নম্বৰত ফোন অথবা হোৱাটছএপ কৰি নাগৰিকসকলে যিকোনো অসুবিধাত পৰিলে আৰক্ষীৰ সহায় ল'ব পাৰিব তদুপৰি কিবা অভিযোগ থাকিলেও অভিযোগ দিব পাৰিব এই নম্বৰত কিন্তু অভিযোগ দিয়া উক্ত ব্যক্তিৰ পৰিচয় গোপনে ৰাখিব আৰক্ষীয়ে এই দুয়োটা নম্বৰ 24 ঘণ্টাই সক্ৰিয় হৈ থাকিব নাগৰিকৰ বাবে জনালে আৰক্ষী আয়ুক্তই যে আমাৰ দুটা ইনফো লাইন আপুনি জানে চলি আছে কাইণ্ডলি এতিয়া বহুত খবৰ আহি আছে ইনফেক্ট আপুনি আশ্চৰ্যিত পাব আমি এইটো ইনফ'লাইনত গোটেই অসমৰ খবৰ পাই আছোঁ আৰু বাকী এছ পিকে জনাই আছোঁ সৰু সুৰা যি প্ৰব্লেম হয় কাইণ্ডলি আপোনাক কিবা ডিষ্ট্ৰেছ হয় কালি কোনোবা মানুহক ডিষ্ট্ৰেছ আছিলে বিকজ দেৰ ৱাজ চাম প্ৰব্লেম তেখেতৰ মহল্লাত কিবা প্ৰব্লেম আছিলে পুলিচ গৈ এইটো সহায় কৰিলে উই আৰ দেৰ টু হেল্প এভৰি ওৱান কিবা খবৰ পালে ৱেডাৰ ইট ইজ অফ ইভেন আ স্মল নেচাৰ কাইণ্ডলি আমাৰ ইনফ'লাইনত দিয়ক এইটো We will be out there to help you. Video journalist Sanjay Dasar Sahajugat, Deepankar Kolitar report, The News Plus.